কেৱল একাশী ছেকেণ্ডতে কোনেও কৰিব নোৱাৰা এটা কাম কৰি দেখুৱালে মাত্ৰ 7 বছৰীয়া এগৰাকী কণমানিয়ে, যাৰ বাবে অসম বুকছ অফ ৰেকৰ্ডছত এতিয়া এইগৰাকী মৰম লগা কণমানি ছোৱালী। বয়স তেনেই কম, মাত্ৰ 7 বছৰ। কণমানিগৰাকীৰ প্ৰতিভাই এতিয়া অসম বুক অৱ ৰেকৰ্ডছত স্থান পাবলৈ সক্ষম হৈছে। এই কণমানি 7 বছৰীয়া ছোৱালীগৰাকীয়ে মাত্ৰ 81 ছেকেণ্ডতে এটা শ্ৰুতি পাঠ কৰি সকলোৰে দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে। কণমানি প্ৰতিভাধাৰী ছোৱালীজনীৰ নাম হৈছে প্ৰেছিকা গোৱেল। তিনিচুকীয়া জিলাখনৰ তিনিচুকীয়া চহৰৰ ন পুখুৰীত বসবাস কৰা প্ৰেছিকাই হলহলীয়াকৈ গাব পাৰে গণেশ শ্ৰুতি, যিটো এজন প্ৰাপ্তবয়স্কই নোৱাৰিব পাৰে। এই সহসাধ্য কৰি দেখুৱাইছে প্ৰেছিকাই মাত্ৰ 81 ছেকেণ্ডতে। অমৃত গোৱেল আৰু কবিতা গোৱেলৰ কন্যা প্ৰেছিকা গোৱেলে 81 ছেকেণ্ডতে সংস্কৃতত গণেশ শ্ৰুতি পাঠ কৰি নিজৰ নাম সন্নিৱিষ্ট কৰিবলৈ সক্ষম হৈছে অসম বুক অৱ ৰেকৰ্ডছত। উল্লেখ্য যে গণেশ শ্ৰুতি পাঠ কৰাৰ সময়ত প্ৰতিটো শব্দৰ স্পীড 0.52 ছেকেণ্ড। প্ৰেছিকা গোৱেলে ব্যতিক্ৰমী প্ৰতিভাৰ জৰিয়তে তিনিচুকীয়ালৈ সন্মান কৰি অনাক লৈ এতিয়া পৰিয়ালবৰ্গৰ লগতে তিনিচুকীয়াবাসীয়ে গৌৰৱান্বিত হৈ পৰিছে। সমান্তৰালভাৱে যুৱ প্ৰজন্মই মোবাইলত ব্যস্ত থকাৰ সময়তে নিজৰ কন্যাক নাচ গান তবলাৰ লগতে নানান প্ৰতিভাৰে শিক্ষিত কৰি তোলাৰ কাৰ্যক পিতৃ মাতৃক এতিয়া সচেতন ৰাইজে শলাগ লৈছে। তিনিচুকীয়া জিলাৰ ন পুখুৰী পথৰ প্ৰেছিকা গোৱেলে যোৱা 22 এপ্ৰিলত আসাম বুক অৱ ৰেকৰ্ডছত নিজৰ প্ৰতিভাৰ জৰিয়তে নিজৰ নাম সন্নিৱিষ্ট কৰিবলৈ সক্ষম হ'ল। নমস্কাৰ, মোৰ নাম প্ৰেছিকা গোৱেল, মই ক্লাছ 3 পঢ়ো। মানে গণেশ স্তুতি 81 ছেকেণ্ডছ মে পুৰা কৰকে আসাম বুক অৱ ৰেকৰ্ডছ মে নাম দৰ্জ কিয়া। সংস্কৃত মে সংস্কৃত মে আচ্ছা ছেকেণ্ড মে কিয়া 81 ছেকেণ্ডছ। 81 ছেকেণ্ডছ আমাৰ সংস্কৃতি, আমাৰ ভাৰতীয় লেংগুৱেজ বহুত আগৰ লেংগুৱেজ আছে, সেইটো লুপ্ত হৈ আছিলে। আজিকালি মোবাইল মানুহ বিকৰা মোবাইল আৰু ছ'চিয়েল মিডিয়াটো সোমাই গ'ল, কিন্তু আমাৰ সংস্কৃতিটো আমাৰ এৰিব নালাগে। তো সেইটো কাৰণে আমি এটা প্ৰথম মানে ষ্টাৰ্ট কৰিছোঁ কি আমাৰ ছোৱালীটো কৰিছে, আৰু মই সেইটো ভিতৰৰ পৰা মানে আমাৰ এনেকুৱা আছে কি সব মানুহ এনেকুৱা এইটো ফ'ল' কৰক আৰু আপোনাৰ সংস্কৃতিটো আগবঢ়াবলৈ কাৰণে আমি চেষ্টা কৰিছোঁ। যেনেকুৱা সংস্কৃত আছে আমাৰ অসমীয়া আছে, আজি আমি অসমত আছোঁ, তো মই সেইটো ভাবিছোঁ কি আমাৰ অসমটো ৰাইজটো আগবঢ়ক। আজি সংস্কৃতি সি কৰিছে, মই ছেকেণ্ড টাইম মই তাক কওঁ কি অসমীয়াত কিবা কৰা আৰু অসমীয়া লেংগুৱেজটো আগবঢ়া।
সেইটো কাৰণে কি আছে, আমাৰ এটা উন্নতি হ'ব, আমাৰ ৰাজ্য উন্নতি হ'ব, তো আমাৰ দেশ উন্নতি হ'ব সেইটো। নমস্তে, মেৰা নাম কবিতা গোয়েল হে, মই প্ৰেষিকা গোয়েল কি মামা হওঁ। মেৰি বেটি প্ৰেষিকা গোয়েল নে গণেশ স্তুতি সংস্কৃতি মে 81 সেকেণ্ড মে এট এন এভৰেজ স্পীড অফ 51 পাৰ ৱৰ্ড পাৰ সেকেণ্ড মে উনহোনে আসাম বুক অফ ৰেকৰ্ডছ মে আপনা নাম দৰ্জ কৰায়া হে। কেছে শিকায়া হে? ये देखिए, संस्कृत एक ऐसा लैंग्वेज है जिसमें बहुत जल्दी फ्लुएंसी नहीं आता है, और जैसा कि आप जानते हैं ये अभी सिर्फ 7 साल की ही हुई है, तो मैंने 6 मंथ्स लगे मुझे, लेकिन हर एक दिन के प्रैक्टिस के साथ और थोड़ा धैर्य रखकर बच्चों के साथ थोड़ा पेशेंस रखना पड़ता है और फिर हो जाता है।